হেল্ল' এভৰিৱান, মই আজি আপোনালোকৰ মাজলৈ সৰু বেঙেনাৰ টেঙাৰ ৰেচিপি লৈ আহিছোঁ। অতি সহজ। মই বেঙেনাকেইটা এনেকৈ ঠাৰিৰে সৈতে ভালকৈ কাটি লৈ নিমখ পানীত অকণমান সময় তিয়াই ভালকৈ ধুই লৈছোঁ। এয়া মই ইয়াত হালধি, নিমখ, জলকীয়া এটা, নহৰু কুটি লৈছোঁ। নেমুটো অপশ্যনেল হয়, আপুনি ইয়াৰ সলনি আমচুৰ পাউডাৰ ইউজ কৰিব পাৰে। মই কেৰাহীতে তেল দি লৈছোঁ। নহৰু কাটি থোৱা নহৰুকেইটা অকণমান সময় ফ্ৰাই কৰি লৈছোঁ। অলপমান নহৰুকেইটা অকণমান ফুটিবলৈ দিছোঁ। তাত মই জলকীয়া, হালধি, নিমখ কম, আপুনি বস্তুৰ কোৱান্টিটি অনুসৰি বস্তু দিব সোৱাদ অনুসাৰে। আৰু নিমখ ইয়াত বেছি নিদিব, কাৰণ কিয় যিহেতু আমি টেঙা এটা ইউজ কৰিম পিছলৈ, সেইকাৰণে। চ' ইয়াত মই পানী দি বেঙেনাখিনি সিজিবলৈ দিছোঁ, ঢাকন মাৰি দিছোঁ, ল' ফ্লেমত সিজাইছোঁ, বেছি নহয়। পিছত মই এইখিনি পানীখিনি শুকোৱাৰ পিছত নেমুৰ ৰস দিছোঁ। যদি আপোনালোকৰ নেমু টেঙা নাথাকে তেতিয়া আপুনি আমচুৰ পাউডাৰ অকণমান ছটিয়াই দিব পাৰে। মই এনেকৈ অকণমান সময় আকৌ ঢাকনি মাৰি সিজিবলৈ দিছোঁ। অতি সোনকালে হৈ যায়, বহুত সহজ ৰেচিপি। আপোনালোকে ট্ৰাই কৰিবচোন। আপোনালোকে খাইছেনে কমেণ্ট কৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।